নমস্কাৰ বন্ধুসকল, গুৱাহাটীত এভেইলেবল আছে কিছুমান ধুনীয়া ব্ৰিডৰ পাপি। ফাৰ্ষ্ট যিটো ব্ৰিড দেখি আছে পিটবুলৰ পাপি হয়, ধুনীয়া হেল্থত গঠত এক্টিভ পাপি আৰু ছেইম কোৱালিটি হেল্থৰ আৰু কিছুমান পাপি এভেইলেবল আছে। মই দেখাইছোঁ, এইবিলাক চাব পাৰে। অলপ সৰু থাকোঁতে এইবিলাক পাপি, বাট বৰ্তমান 45 to 50 ডেজৰ ভিতৰত হৈ গৈছে পাপিবিলাকৰ এজ, যিটো বহুত বেছি ধুনীয়া এজ পাপি এটা এডপ্ট কৰাৰ কাৰণে নাইবা ঘৰলৈ অনাৰ কাৰণে, নতুন জেগাত লোৱাৰ কাৰণে। চ' কাৰোবাৰ লগা থাকে কথা পাতি আৰু বাকী আপুনি তেতিয়া ল'ব পাৰে। হেল্থ গ্ৰ'থ কালাৰ কোড বহুত ধুনীয়া আছে পাপিখিনি। নেক্সট বন্ধুসকল, এভেইলেবল আছে ধুনীয়া হেল্থৰ গঠৰ লাব্ৰাডৰ পাপি, ইংলিছ ব্লাড লাইনৰ হয়। দেখিছে বহুত ধুনীয়া মেচিভ কোৱালিটি হেল্ডি আৰু শ্ব' কোৱালিটিৰ লাব্ৰাডৰ কিছুমান পাপি গুৱাহাটীতে এভেইলেবল আছে। গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। প্ৰাইচবিলাক যদি চায় 20,000 পৰা 25,000 মানে ওচৰা ওচৰি প্ৰাইচ আছে। আৰু বহুত বেছি হেভি বনৰ হেল্ডি আৰু শ্ব' কোৱালিটি এইবিলাক পাপি হয়। চ' যদি লগা থাকে, চেলাৰ নম্বৰটো দেখি আছে, তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰীও যেনেকৈ গুৱাহাটীৰ কেছ অন ডেলিভাৰী হৈ যাব, বাকীখিনি গুৱাহাটীৰ বাহিৰতো ধৰক বহুত ধুনীয়াকৈ ডেলিভাৰী এভেইলেবল হৈ যাব। বাট তাৰ কাৰণে ধৰক আপুনি পে'মেণ্টটো এডভান্স পঠাব লাগিব, তেতিয়াহে গুৱাহাটীৰ বাহিৰত আপোনাৰ ডেলিভাৰীটো হৈ যাব এভেইলেবল। নেক্সট বন্ধুসকল, শ্ব' কোৱালিটি গল্ডেন ৰিট্ৰিভাৰৰ পাপি আকৌ এভেইলেবল আছে মোৰ ছেইম চেলাৰ লগতে গুৱাহাটীত। হেল্থ গ্ৰ'থ কালাৰ কাওক, যাৰ লগত আছে গোটেইখিনি পাপি ছেইম চেলাৰ লগতে গোটেইখিনি পাপি এভেইলেবল আছে গুৱাহাটীত। হেল্থ গ্ৰ'থ কালাৰ কোড চাওক, বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ হেভি বনোৱা পাপি হয়। আৰু প্ৰাইচবিলাকো 20,000 মান ওচৰা ওচৰি পাৰ পাপিৰ প্ৰাইচ আছে, যিটো কোৱালিটি হিচাপত হেল্থ হিচাপত বহুত বেছি ৰিজনেবলে হয়। চ' যদি লগা থাকে কথা পাতি গোটেইখিনি পাপিৰ বিষয়ে ডিটেইল আপুনি ল'ব পাৰিব।